যিসকলে বিষয়ৰ মাজত অৱস্থান কৰি কৃষ্ণ নামলৈ পিঠি দিছে তেওঁলোকক শাস্ত্ৰই পামৰ বুলি কৈছে অৰ্থাৎ পাপী বুলি কৈছে দিন হোৱাৰ লগে লগে কেনেকৈ মোৰ ধন মোৰজন ল'ৰাটোক ভাল সাজ এযোৰ পিন্ধাম ল'ৰাটোক কেনেকৈ দুবলা দুমুঠি খোৱাব লাগে ভালকৈ বিচনাখনত পৰি সহধৰ্মিণীৰ লগত কেৱল কামনা বাসনাযুক্ত হৈ সন্তান কেনেকৈ জন্ম দিব লাগে ইয়াৰ মাজতেই ৰাতিটো পাৰ কৰি দিয়ে গতিকে দিন ৰাতি এনেকৈ জীৱই অধুগতিৰ মাৰ্গতহে কেৱল নিজকে অৱস্থান কৰে মাছ অকণ নহ'লে ভাত খাব নোৱাৰোঁ মাংস অকণ নহ'লে ভাত খাব নোৱাৰোঁ এতিয়া এই শৰীৰটো পাই মূল্যৱান কিমান প্ৰমাণটো কোনদিনা পাম একাদশকন্ধৰ ভাগৱত ধৰ্ম কথনৰ প্ৰদবন্ধে খুব সুন্দৰভাৱে আমি সমস্ত জীৱৰ প্ৰতি কল্যাণ হোৱাকৈ গুৰুজনাই উপদেশ প্ৰদান কৰিছে যে সেই জীৱ এই হৰিৰ এৰি কোন মুহূৰ্তত তুমি যাব লাগিব তাৰ কোনো ঠিকনা নাই আজিকালি কৰি নিৰন্তৰে এই সংসাৰত শৰীৰ গতানুগতিক আপুনি আমি সমস্ত জনাই দেখি আছোঁ যে শৰীৰ হ'ল বিনাশী আত্মা হ'ল অবিনাশী এই অবিনাশী আত্মা বিনাশী শৰীৰটোত সোমাই থকাৰ কাৰণে বিনাশী শৰীৰটোৱেও চৈতন্য এটি ৰূপ লাভ কৰিব পাৰে আৰু সেইকাৰণে আমি ইজনে সিজনক দেখা মাত্ৰকে কৃষ্ণ বুলি কওঁ বাপ বুলি কওঁ আই বুলি কওঁ আদি আদি ধৰণে আমি আশ্ৰয় কৰোঁ শাস্ত্ৰসন্মত সিদ্ধান্ত আৰু এনেকৈ আয়ুসটো গৈ থাকোঁতে থাকোঁতে যদি কৃষ্ণৰ চৰণত শৰণ গ্ৰহণ নকৰা তেতিয়াহ'লে তোমাৰ হ'বৰ এই শৰীৰ এৰাৰ লগে লগে গতি হ'ব কেৱল অধুগতি যদি কৃষ্ণদেৱৰ নামত শৰণ গ্ৰহণ কৰি কৃষ্ণদেৱৰ নামৰ মাধ্যমেৰে জীৱন যাপন কৰি এই সংসাৰৰ পৰা যাব পাৰা সেই জীৱ তেতিয়াহ'লে তোমৰা হ'বৰ পৰম গতি এইবুলি শাস্ত্ৰই আমি সমস্ত জনা শৰীৰধাৰী জীৱাত্মাৰ প্ৰতি উপদেশ প্ৰদান কৰিছে আৰু সেইজন ঈশ্বৰ কৃষ্ণ আচন্ত ঈশ্বৰৰ কৃষ্ণক হৃদয় কমলে হৃদয় পদুম ফুলৰ মাজত সেইজন ভগৱন্ত পুৰুষ বিৰাজমান হৈ থকাৰ কাৰণে শৰীৰটো বিকাশ হয় নখ দীঘল হয় চুলি বাঢ়ি যায় দাড়ি বাঢ়ি যায় কিন্তু সেই পৰমাত্মা কৃষ্ণতত্ব ওলাই যোৱাৰ লগে লগে এসপ্তাহ এমাহ দিন শৰীৰটো থাকিলেও তাৰ পৰা কেতিয়াও নখ চুলি দাঢ়ি আৰু দীঘল নহয় নেবাৰহে তাতে আমি সমস্তজনে প্ৰমাণ পাওঁ গতিকে নাজানে পামৰে সবে বিষয় বিকলে যিসকলে বিষয়ৰ মাজত অৱস্থান কৰি কৃষ্ণ নামলৈ পিঠি দিছে তেওঁলোকক শাস্ত্ৰই পামৰ বুলি কৈছে অৰ্থাৎ পাপী বুলি কৈছে পাপীসকলেহে ঈশ্বৰ কৃষ্ণ হৃদয়তে আছে বুলি বুজি নাপায় তেওঁলোকে কেৱল ৰাতি বিচনাত পৰাৰ লগে লগে এটাই চিন্তা দিন ভৰিলে ধন কুটুম্বৰ চিন্তা কৰে ৰাতি নিদ্ৰা ভৰিলে স্ত্ৰী আলাপ দিন হোৱাৰ লগে লগে কেনেকৈ মোৰ ধন মোৰ জন ল'ৰাটোক ভাল সাজ এযোৰ পিন্ধাম ল'ৰাটোক কেনেকৈ দুবলা দুমুঠি খোৱাব লাগে ভালকৈ আদি আদি ধৰণৰ চিন্তা নিজেও খাব লাগে সাঁজ ভালকৈ এনেকুৱা চিন্তাবিলাকৰ মাজত দিনটো পঠিয়াই দিয়ে আৰু ৰাতি সন্ধিয়া হোৱাৰ লগে লগে দুখে ভাগৰে আহি বিচনাখনত পৰি সহধৰ্মিণীৰ লগত কেৱল কামনা বাসনাযুক্ত হৈ সন্তান কেনেকৈ জন্ম দিব লাগে ইয়াৰ মাজতেই ৰাতিটো পাৰ কৰি দিয়ে গতিকে দিন ৰাতি এনেকৈ জীৱই অধুগতিৰ মাৰ্গতহে কেৱল নিজকে অৱস্থান কৰায় হয় সন্তান আমি জন্ম দিব লাগে কিন্তু সেই সন্তানৰ নাম কি সেই সন্তান কেনে হোৱা উচিত শাস্ত্ৰসন্মতে আমি চিন্তা কৰাটো অতিবৰ প্ৰয়োজন হেৰা পুত্ৰই উদ্ধাৰে যদি কঢ়িয়ে শাস্ত্ৰ বৈষ্ণৱ পুত্ৰক প্ৰতি বুলিয়া আছে মাত্ৰ পুত্ৰ জন্ম দিলে পিতৃ মাতৃ উদ্ধাৰ হ'ব পাৰে বুলি এটি মাত শাস্ত্ৰই কৈছে কিন্তু সেই পুত্ৰজনৰ নামটো কি বৈষ্ণৱ পুত্ৰ বুলি কৈছে দুৰ্জন পুত্ৰ নহয় দুৰ্জন পুত্ৰই যত কেশ কাটি পেলাৱে ধৰণী স্থানে পিতৃ মাতৃ আত্মা ততেক দিন থাকয় স্বৰ্গস্থানে যিজন সন্তানে মুণ্ডন কৰি পিতৃ মাতৃৰ অৰ্থে সেৱা কৰে সেইজনক শাস্ত্ৰই দুৰ্জন পুত্ৰ বুলিহে সিদ্ধান্ত দিছে গতিকে দুৰ্জন পুত্ৰই যিমানবিলাক মুণ্ডন কৰ্মৰ জৰিয়তে ঈশ্বৰ পিতৃ মাতৃক সেৱা কৰিছোঁ বুলি কৰ্ম কৰে সিমান দিন সিমান দিন পিতৃ মাতৃ আত্মা স্বৰ্গত থাকিবলৈ পায় বিপৰীতে বৈষ্ণৱ পুত্ৰই হৰি সেৱা কৰে ভক তক বেৰী বেৰি ততেক দিন পিতৃ মাতৃ আত্মা বঞ্চে গঞা বৈকুণ্ঠ পুৰি বৈষ্ণৱ পুত্ৰজনে আনন্দ মনেৰে যদি হৰি সেৱা কৰে ভকত শুশ্ৰূষা কৰে এইটোহে যদি একমাত্ৰ ধৰ্ম বুলি নিজক আগবঢ়াই দিয়ে তেতিয়াহ'লে তেওঁৰ দ্বাৰা পিতৃ মাতৃ বৈকুণ্ঠত থাকিবলৈ পায় কৰিম কোনটো চিন্তা আমাৰ নিজৰ নিজৰ এনেকৈ শাস্ত্ৰই আমাক সিদ্ধান্ত দিছে তাৰপাছত সিদ্ধান্ত দিলে পৃথু অৱতাৰত ভগৱন্ত পুৰুষে নিজৰ সন্তানসকলক উপদেশ দিছে পুত্ৰ ভৰিলে পিণ্ড দিব লাগয় বাপ ৰ পুত্ৰ হ'লে পিতৃ অৰ্থে পিণ্ড দিব লাগে পিণ্ডটোৰ নাম কি মূৰ পিণ্ড হুৱে জানা ভজিলে পিতৃৰ অৰ্থে পিণ্ডটো হ'ল ঈশ্বৰক চিন্তা কৰক এতিয়া আমি পুত্ৰসকলে ঈশ্বৰক চিন্তা কৰো নে তাৰ বিপৰীতটো পালন কৰো এতিয়া সেইটোতে সিদ্ধান্তটো ওলাই আছে নিয়মটো সেইখিনিতে আছে যে আপুনি আমি জন্ম দিয়া পুত্ৰটো সন্তানটি কন্যাগৰাকী বৈষ্ণৱ নে দুৰজন তাতে উত্তৰ ওলাব তাৰ দ্বাৰাহে আপুনি আমি তৰিব পাৰিম যদি এনে এনেধৰণে আমি চিন্তা কৰোঁ ইয়াৰ উত্তৰখিনি আমি এনে এনেধৰণে লাভ কৰিব পাৰোঁ আৰু সেইকাৰণে গুৰুজনাই কৈছে পৰম সুহ নিজ আত্মা মহাহৰি জীৱৰ সুহ হ'ল পৰমাত্মা যিজনক মহাহৰি বুলি কৈছে আৰু সেইজনক যদি অনাদৰ কৰা অধুগতি যাই লোক তাংক অনাদৰী তেওঁক যদি অনাদৰ কৰা তেতিয়াহ'লে জীৱ অধুগতি যায় এতিয়া তেওঁ ক'ত আছে বুলি ক'লে আচন্ত ঈশ্বৰ কৃষ্ণ হৃদয় কমল এতিয়া হৃদয় কমলত ঈশ্বৰ কৃষ্ণ আছে এতিয়া আমি যে কওঁ সচৰাচৰ বোলে গা ধুলা নে এই মাত্ৰ ধুই আহিছো বোলে ভাত খালানে খালো আৰু ভাত প্ৰশ্নটো হ'ল ভাত কোনে খালে গা কোনে ধুলে শৰণত আমাক সুন্দৰভাৱে দিছে সৰ্বপ্ৰথম চৰণত বিষ্ণুত্ব প্ৰকাশমান হৈ আছে সেইকাৰণে প্ৰথম স্নান কৰিবলৈ যাওঁতে চৰণ যুগলক স্নান কৰাই লোৱা হয় অৰ্থাৎ বিষ্ণুক স্নান কৰাই লোৱা হয় প্ৰথম প্ৰথম তাৰপাছত অকণমান ওপৰলৈ আহি উৰুস্থল স্নান কৰোৱা হয় তাৰপাছত ক্ৰম অনুসাৰে পানী ঢলা নিয়মটো খুব সুন্দৰভাৱে আমাক দুজনা গুৰুৰ কৃপাত হৰণ ভজন লওঁতে খুব সুন্দৰ এটি উপদেশ আমাক দিয়ে তে সেই নিয়মটো পালন কৰোঁতে যদি ভৰিকেইটাক সোধা যায় বোলে ভৰি গা ধুলি বোলে মই নাই ধোৱা মোক ধোৱাইহে দিলে হাত দুখনক যদি সোধা যায় বোলে হাত তই গা ধুলি নি বোলে মই নাই ধোৱা মই ধোৱাইহে দিলোঁ হাতক যদি সোধা যায় বোলে ভাত তই খালি নেকি মই নাই খোৱা মই খুৱাইহে দিলোঁ দাঁতকেইটাক যদি সোধা যায় তই বোলে ভাত খালি নি নাই খোৱা মই চোবাইহে দিলোঁ জিভাখনক যদি সোধা যায় বোলে তই ভাত খালি নি মই নাই খোৱা মই গিলিহে দিলোঁ ঠেলা মাৰিহে দিলোঁ তাৰমানে কোনেও যদি ভাত খোৱা নাই হাত ভৰি চকু কাণ নাক মুখ তেতিয়াহ'লে খাওঁতা কোনোবা এজন হৃদয়ৰ মাজত আছে সেইজনৰ নামেই হ'ল কৃষ্ণতত্ব সেই কৃষ্ণতত্বক কি আহাৰ দিব লাগে কি আহাৰ খাই ভাল পায় আমি সকলোৱে জানো আজি সেউকীৰ বাবে আজিৰ এই পবিত্ৰ অনুষ্ঠান ভাগি তেওঁ গৃহৰ চোতাল ভাগি আজি এসপ্তাহমানৰ আগৰ পৰা চাফ চিকুণ কৰি ৰখা নাইনে ৰাখিছে কিয় ৰাখিছে কাৰণ তেৰাই জানে যে আমাৰ গৃহলৈ অৰ্থাৎ তেৰাৰ গৃহলৈ আজিৰ দিনটোত ভগৱন্তই চৈতন্য ৰূপ ধাৰণ কৰি আহিব ভকতৰ ৰূপত গতিকে লেতেৰা অপৰিষ্কাৰ জেগাত আপুনি আমি থাকি ভাল পামনে নাপাওঁ যদি আপুনি আমি লেতেৰা অপৰিষ্কাৰ জেগাত বহি থাকি বেয়া পাওঁ বেয়া গোন্ধ এটা পালে নাকটো আমি চেপা মাৰি ধৰোঁ তেতিয়াহ'লে হৃদয়ৰ মাজত থকা ভগৱন্তক বেয়া খাদ্য দিলে বেয়া গুণ দুৰ্গন্ধযুক্ত আহাৰ দিলে ভগৱন্তই ভাল পাব নাই এতিয়া নিশ্চয় নাপায় সেইকাৰণে আমি আহাৰৰ বাঁচ বিচাৰ কৰাটো প্ৰয়োজন গীতাশাস্ত্ৰত সুন্দৰভাৱে কৈয়ে আছে আহাৰৰ বিষয়বস্তু বাঁহীৰ কৰ্কৰা ৰক্তৰঞ্জিত আহাৰ এইবিলাক খোৱাবিলাকক টমগুণীয়া আৰু ৰজগুণীয়া বুলি কৈছে গতিকে আমি নিজৰ বিশ্লেষণটো নিজে বুজি পাম আগদিনা যদি কুকাৰটোত থাকি যোৱা ভাতকেইটা কৰকৰা কৰি খাই ভাল পোৱাটো আমাৰ স্বভাৱ আছে পইতা কৰি খাই ভাল পোৱাটো যদি আমাৰ স্বভাৱ আছে তেতিয়াহ'লে আমাক টমগুণীয়া বুলি কৈছে ৰজগু ৰক্তৰঞ্জিত আহাৰ অৰ্থাৎ তেজেৰে মিশ্ৰিত অন্ন মাছ অকণ নহ'লে ভাত খাব নোৱাৰোঁ মাংস অকণ নহ'লে ভাত খাব নোৱাৰোঁ জানিব আমাক ৰজগুণৰ প্ৰাধান্য বুলি কৈছে সতগুণৰ প্ৰাধান্য হ'ল সেউজীয়া শাক পাচলিৰ যিটো আহাৰ সেইটো আপুনি মই গ্ৰহণ কৰা মানে সত গুণৰ আহাৰ বুলি শাস্ত্ৰই সিদ্ধান্ত দিছে এতিয়া আমাৰ শৰীৰটো কিমান মূল্যৱান অকণমান আগত সিদ্ধান্ত দিছিল নিমি ৰজাই যে যদি নৰ তনু ইটো ক্ষণিক অথিৰ তথাপি দুৰ্লভ মানুহ মনুষ্য শৰীৰ মনুষ্য শৰীৰটো দুৰ্লভ আকৌ ঘূৰাই পাম নেপাম গেৰাণ্টি নাই পাইছোঁ যেতিয়া এৰাত নাই কৃষ্ণ নাম লাগে আমাক এইটোহে আমাৰ ধৰ্ম হ'ব লাগিব এতিয়া এই শৰীৰটো পাই মূল্যৱান কিমান প্ৰমাণটো কোনদিনা পাম প্ৰমাণটো সেইদিনা পাম যেতিয়া আমি দৰমহাটো পাওঁতে পাওঁতে বা কিবা এটা কৰ্ম কৰি কৰি ঘৰখনত একেবাৰে ন্যূনতম দুচকীয়া বাইকখনৰ পৰা আৰম্ভ কৰি চাৰিচকীয়া ছচকীয়া আদি কোটি টকীয়া গাড়ীখনলৈকে লাখ টকীয়া গাড়ীখনৰ পৰা আৰম্ভ কৰি কোটি টকীয়া গাড়ীখনলৈকে আমি যেতিয়া লোৱাৰ যাৰ যি সামৰ্থ সেইমতে আমি কিনিলোঁ কিনাৰ পাছত দুয়োখন গাড়ীতে তেল ভৰাব যেতিয়া প্ৰয়োজন হয় সেই ইঞ্জিনটোৰ ওপৰত নিৰ্ভৰ কৰে ইঞ্জিনটো যদি পেট্ৰল চালিত হয় তেতিয়াহ'লে পেট্ৰল ডিপুললৈ গৈ আমি ডিজেলৰ দামটো কম হৈছে বুলি হাতত পইচাও নাই বুলি আমি পেট্ৰলৰ ঠাইত কোনোবাই ডিজেল ভৰোৱা উদাহৰণ আছে নেকি নাই ডিজেল চালিত ইঞ্জিনৰ গাড়ীখনত পেট্ৰল আমি দামটো কমি আছে বুলি ডিপুললৈ গৈ পেট্ৰল ভৰাওঁ নেকি নভৰাওঁ কাৰণ কোম্পেনীটোৱে বনাওঁতেই ইঞ্জিন দুটা এটা পেট্ৰল চালিত ইঞ্জিন আৰু এটা ডিজেল চালিত ইঞ্জিন বনাইছে সেইকাৰণে আমাৰ মহটো যে আছে মহটো গাড়ীখনৰ প্ৰতি থকাৰ কাৰণে বেয়া হৈ যাব বুলি ভাবি আমি পেট্ৰল চালিত ইঞ্জিনত কেতিয়াও ডিজেল নভৰাওঁ ডিজেল চালিত ইঞ্জিনত কেতিয়াও পেট্ৰল নভৰাওঁ ঠিক তেনেকৈ এই কোটি টকীয়া শৰীৰটোত থকা ইঞ্জিনটো টমগুণ আৰু ৰছ গুণ আহাৰৰ কাৰণে বনোৱা নাই ভগৱন্ত পুৰুষে বনাইছে সাত্বিক আহাৰৰ বাবে এই ইঞ্জিনটো সাত্বিক আহাৰৰ ইঞ্জিন গতিকে এই ইঞ্জিনটোত আমি যদি সাত্বিক আহাৰ নভৰাই প্ৰত্যেক দিনা পুৱা গধূলি ৰক্তৰঞ্জিত আহাৰ লগতে বাকী পনীয়া দ্ৰব্যকণ আকৌ চূণ চেদা মিলাই একেবাৰে বাকী সকলোখিনি অখাদ্য যদি ৰাতি পুৱাৰ পৰা ৰাতি শোৱালৈকে আমি ভৰাইয়ে থাকোঁ তে ভগৱন্তে আমাক ভাল পাবনে নেপায় ভগৱন্ত সোনকালে শৰীৰটোৰ পৰা ওলাই যাবলৈ চেষ্টা কৰি থাকিব ভগৱন্তক আমি যিমান বেছি দিন পাৰোঁ শৰীৰটোত ৰাখিবলৈ হ'লে আমি সাত্বিক আহাৰ আৰু দ্বিতীয় কথা হ'ল তেওঁৰেই নিৰ্গুণ নাম আত্যান্তিক সুখৰ মাজেৰে জীৱন অতিবাহিত কৰিবলৈ চেষ্টা কৰিব লাগিব সেইদিনা আমি বুজি পাওঁ আমাৰ শৰীৰটোৰ মূল্য যিদিনা পিতৃৰ মাতৃৰ চকু এটা বা কিডনী এটা যদি ডাক্তৰে বিকল হ'ল বুলি কয় তেতিয়া দেউতাই যদি কয় বোলে মোৰ শুনটো মইনো কেইদিন থাকিম তোমাৰ কিডনী এটা দিবা নেকি আমি কোনোবাই দিবলৈ যাওঁনে নাযাওঁ কিয় নাযাওঁ কাৰণ সেইদিনা আমাৰ উপলব্ধি হয় আমাৰ শৰীৰটোৰ মূল্য কিমান অথচ সেই শৰীৰটোৰ দিনে দিনে অধুগতি কৰি আছোঁ আমি অখাদ্যবিলাক গ্ৰহণ কৰি শাস্ত্ৰই প্ৰত্যেককে আমাক এই নিয়মখিনিয়ে মানিবলৈ কৈছে আৰু এই নিয়মখিনি মানি চলিলে আমি পাখৰা কিমতে যম যাতনাৰ দোষ এতিয়া যমৰ যাতনাৰ দুখৰ পৰা আমি পৰিত্ৰাণ পাব পাৰিম যদি শাস্ত্ৰসন্মত নিয়ম আমি প্ৰত্যেক মুহূৰ্ততে পালন কৰিবলৈ চেষ্টা কৰোঁ এইটো অভ্যাসৰবোৰত বলত নিশ্চয় হ'ব একেদিনাই খোৱা বস্তু নহয় তথাপিতো আমি চেষ্টাটো কৰাটো অতিব প্ৰয়োজন কৃষ্ণ কৃষ্ণ হেৰা পৰম সৃদ নিজ আত্মামৰি অধতি যাই লোক তৰি হেনজানি শুয়ো ঝান্তে কৃষ্ণ কন্মুখ পাহৰা কিমতে জম জাত দুশ শ্ৰীৰামৰা পলিৰ পাতকে আছে চতুৰভ বেৰী ৰাম ৰাম বুলিও পলাওক পাবে